ৰাজ্যৰ যোগাযোগ ব্যৱস্থাত এক নতুন কাৰিকৰী সংযোজন কোৰিয়াৰ ঈশান নামৰ কোম্পানী এটাই আধুনিক কাৰিকৰী কৌশলেৰে নিৰ্মাণ কৰা 2 লেনযুক্ত এখন পকী দলঙৰ শুভ উদ্বোধন কৰে গড়কাপ্তানী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গড়চুকত থকা বড়ো সাহিত্য সভাৰ সমাজ সাহিত্য সাংস্কৃতিক প্ৰকল্প আৰু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী এই 2 লেনযুক্ত পকী দলঙৰ আজি শুভ উদ্বোধন কৰে গড়কাপ্তানী মন্ত্ৰীগৰাকীয়ে অত্যাধুনিক কাৰিকৰী প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে এই দলং আজিৰ এই বশিষ্ঠ নদীৰ ওপৰত নিৰ্মাণ হোৱা দলংখন এই ধৰণে ডিজাইন কৰা হৈছে যে এই দলংখন প্ৰকৃততে আমি প্ৰিকাষ্ট বেলেগ জায়গাত কৰিম অৰ্থাৎ এটা বানপানী বা বৰষুণে ক্ষতি কৰিব নোৱাৰা এটা জায়গাত আমি প্ৰিকাষ্ট কৰিম আৰু ইয়াত আহি আমি মাত্ৰ দলংখন স্থাপন কৰি দিম আৰু এই অত্যাধুনিক কাৰিকৰী প্ৰযুক্তিৰে অনাগত এটা বিত্তীয় বৰ্ষৰ ভিতৰত ৰাজ্যত 15 মিটাৰৰ পৰা 100 মিটাৰ দৈৰ্ঘ্যৰ প্ৰায় 13খনকৈ দলং নিৰ্মাণ কৰা হ'ব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কেইবাটাও আমি ষ্টেণ্ডাৰ্ডাইজ ডিজাইন বনাইছিলোঁ এটা কোৰিয়ান কোম্পানী ঈশান কৰ্পৰেশ্যনৰ সহযোগত আৰু সেইধৰণে আমি 13খন দলং আমি হাতত লৈছিলোঁ 2খন নিৰ্মীয়মান অহা আগষ্টত শেষ হ'ব আৰু আজিৰখন 11 নম্বৰ দলং আমি শেষ কৰিছোঁ আনহাতে অতি শীঘ্ৰেই আৰম্ভ হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ কাম নিউ ডেভেলপমেণ্ট বেংকৰ পৰা লাভ কৰিবলগীয়া 2600 কোটি টকীয়া ঋণ লাভ কৰিলে শীঘ্ৰেই সম্পূৰ্ণ হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং সকলোতকৈ ডাঙৰ কাম হ'ল যে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত 2600 কোটি টকা ব্যয় সাপেক্ষে যিখন দলং নিউ ডেভেলপমেণ্ট বেংক যাক আগত ব্ৰিক্স বেংক বুলি কৈছিল তেওঁলোকৰ লগত তাৰ অনুদানৰ বিষয়ে আমাৰ আলোচনা হৈ আছিল অহা 8 জুলাই তাৰিখে আমি এটা ভাল খবৰ পাম বুলি তাত তেওঁলোকৰ বোৰ্ডৰ মিটিং আছে 8 জুলাইত মিটিং হ'লে 8ৰ পৰা 15 তাৰিখৰ ভিতৰত আমি এটা ভাল ফলাফল পাম বুলি আমি আশা কৰিছোঁ সেই লোনটো মঞ্জুৰি হোৱাৰ লগে লগে আৰু 2-3 মাহৰ পিছতে আমি উত্তৰ গুৱাহাটী দলঙৰ কাম আমি হাতত ল'ব পাৰিম আৰু অসম চৰকাৰৰ গড়কাপ্তানী বিভাগৰ ইতিহাসত এইটোৱে আটাইতকৈ ডাঙৰ সিংগল প্ৰজেক্ট হ'ব আমি ইমান কাম আগত কেতিয়াও কৰা নাই দ্বিতীয়তে এই বছৰ আমি আৰু এটা কাম হাতত লৈছোঁ অসম মালাৰ অধীনত প্ৰত্যেকটো জিলাৰে এটাকৈ ডাঙৰ ৰাস্তা আমি নেশ্যনেল হাইৱে ধৰণে বনাব খুজিছোঁ নেশ্যনেল হাইৱে আজিলৈকে ভাৰত চৰকাৰে বনাইছে অসম চৰকাৰে নেশ্যনেল হাইৱে বনোৱা নাই আমি ষ্টেট হাইৱে বনাইছোঁ কিন্তু আমাৰ ষ্টেট হাইৱে বিলাককে আমি নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ডত এইবাৰ প্ৰায় 32টা নতুন ৰাস্তা আমি ল'ব খুজিছোঁ এই 2 লেনযুক্ত পকী দলঙৰ উদ্বোধন কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ সাহিত্য আৰু সামাজিক পৰিৱেশক লৈও এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে আমাৰ সাহিত্য সভাৰ নামটো অসমীয়া সাহিত্য সভা নহয় অসম সাহিত্য সভা কিয় হ'ল তাৰমানে আমাৰ পূৰ্বপুৰুষসকলে এইটো বিচাৰিছিল যে অসমখনত সকলো জাতি উপজাতিৰ এটা ভইচ থাকিব ভাষাকেন্দ্ৰিক উগ্ৰ জাতীয়তাবাদৰ লগত আমি কেতিয়াও জড়িত নাছিলোঁ কিন্তু সেই আমি নিজক ভাষাকেন্দ্ৰিক উগ্ৰ জাতীয়তাবাদৰ লগত জড়িত কৰি দিয়াৰ কাৰণে আমি জনজাতীয় লোকসকলৰ পৰা আঁতৰি আহিলোঁ ভাৰতীয় লোকসকলৰ পৰা আঁতৰি আহিলোঁ আমি দুৰ্বল হৈ গ'লোঁ যেতিয়া আমি দুৰ্বল হ'লোঁ নাগালেণ্ড আমাৰ পৰা আঁতৰি গ'ল মেঘালয় আঁতৰি গ'ল এতিয়া সাম্প্ৰদায়িক শক্তিৰ লগত কম্প্ৰমাইজ নকৰিলে আমাৰ ভৱিষ্যত একেবাৰে নিৰাপদ নহয় যেন অনুভৱ হ'ল কেমেৰা পাৰ্চন জয়ন্ত দত্তৰ সৈতে তপন কুমাৰ ভূঞা নিউজ লাইভ